senhor. Nos pegou, senhor. Crucificaram, senhor. Em Club de Indabod. Indabod. Como é que eu tô aqui, bolague boy? Lague boy, lague boy. Como é que eu tô aqui, bolague boy? Lague boy, lague boy. Indabod. Em Club de Indabod. Indabod. Em Club de Indabod. Indabod. Como é que eu tô aqui, bolague boy? Não roubou. Não roubou, não roubou. আসলতে আমি আজি কবলৈ বিচাৰিছো ডক্টৰ ৰণোজ পেগু ডাঙৰিয়া আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰিয়াই পোনপ্ৰথমে পৰিত্যাগ কৰিব লাগিব। পৰিত্যাগ কৰাৰ মূলতঃ কাৰণটো হৈছে যি সময়ত ডক্টৰ ৰণোজ পেগু ডাঙৰিয়াই অসমৰ এন জি অ' সমূহৰ পৰা অসমৰ এলামনিসকলৰ পৰা শিক্ষা অনুষ্ঠানৰ পৰা দান বৰণি বিচাৰি আছে। আনফালে আমি দেখিছোঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰিয়াই উত্তৰ পূৰ্বত আটাইতকৈ দামী স্কুল নিৰ্মাণ কৰি আহিছে। গতিকে সেয়া এই একেবাৰে ব্যৰ্থ মুখ্যমন্ত্ৰী আৰু এই বৰ্তমানৰ শিক্ষামন্ত্ৰী পৰিত্যাগ কৰিব লাগিব ক'বলৈ বিচাৰিছোঁ। আৰু যিয়ে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে, যি সিদ্ধান্ত অসমীয়া জাতি বিৰোধী সিদ্ধান্ত, এই সিদ্ধান্ত আমি ক'বলৈ বিচাৰিছোঁ অসমীয়া মাধ্যম আন্দোলন কৰা শ্বহীদসকলৰ বিৰুদ্ধে লোৱা সিদ্ধান্ত। আৰু এই সিদ্ধান্তই উপভাষাৰ যি আমাৰ বড়ো ভাষা আছে, যি আমাৰ ৰাভা ভাষা আছে, মিচিং ভাষা, এই ভাষা কিন্তু সম্পূৰ্ণ নিক্ষেপ কৰিব আৰু তাৰ উপৰি আমাৰ অসমীয়া ভাষাক সম্পূৰ্ণ নিক্ষেপ কৰিব। গতিকে জজ চি ভি ৰামন আৰু আলবাৰ্ট আইনষ্টাইনে কৈ গৈছে যে এগৰাকী ছাত্ৰ বা ছাত্ৰীয়ে যদি বিজ্ঞান আৰু অংক জানিব বিচাৰে তেতিয়াহ'লে তেওঁ তেখেতসকলে বা এগৰাকী ছাত্ৰ বা ছাত্ৰীয়ে নিজৰ মাধ্যম নিজৰ মাতৃভাষাৰ অধ্যয়ন কৰিব লাগে বুলি কৈছে। তেনে সময়তে ডক্টৰ ৰণোজ পেগু ডাঙৰীয়াক আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক কোনগৰাকী শিক্ষাবিদসকলে জ্ঞান দি আহি আছে যে ইংৰাজী মাধ্যমত পঢ়িলে এগৰাকী ছাত্ৰ বা ছাত্ৰীয়ে জীৱনত সফল হ'ব পাৰিব বুলি কোনগৰাকী শিক্ষাবিদসকলে জ্ঞান দিছে, এইগৰাকী শিক্ষাবিদসকলৰ নাম ফাঁহি কৰিব লাগে বুলি আমি আজি দাবী উত্থাপন কৰিছোঁ। আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কাৰণে আমি ক'বলৈ বিচাৰিছোঁ, নৰেন্দ্ৰমণি ডাঙৰীয়া এটা সময়ত ভাৰতবৰ্ষত কৈছে যে আজি ছাত্ৰ কালি দেশৰ ভৱিষ্যৎ, কিন্তু তেখেতৰ মুখ্যমন্ত্ৰী অসমৰ মুখ্যমন্ত্ৰীয়ে সদায় ছাত্ৰ ছাত্ৰীসকলৰ বিৰুদ্ধে সিদ্ধান্তবোৰ গ্ৰহণ কৰিছে। যেতিয়া ছাত্ৰ বা ছাত্ৰীয়ে প্ৰতিবাদ জনাই কিবা সিদ্ধান্ত বিৰোধিতা কৰে তেখেতসকলক টেট দ্ৰয় বুলি কাৰাগাৰ নিক্ষেপ কৰিছে। যেতিয়া টেট উত্তীৰ্ণ হোৱা ছাত্ৰ বা ছাত্ৰীসকলে যে চাকৰি লাগে বুলি প্ৰতিবাদ জনায় ৰাতি 2 বজাত ঘৰৰ পৰা উঠাই আমি থানাত লৈ যোৱা আমি লৈ যোৱা দেখিছিলোঁ এই অসমতে। আজি আমি দেখিছোঁ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতিবাদ ব্যাপক প্ৰতিবাদ চলি আছে, 50 শতাংশ বা 60 শতাংশলৈকে মাচুল বৃদ্ধি হৈছে। এনে সময়ত লাজ নথকা এই অসমৰ মুখ্যমন্ত্ৰী আৰু প্ৰাক্তন শিক্ষামন্ত্ৰী কিন্তু আটাইতকৈ দামী স্কুল বনাই আজি ইয়াত প্ৰস্তুত কৰিছে। গতিকে এগৰাকী মন্ত্ৰীক এ চি ৰুমৰ পৰা আমি কাঢ়ি মেলি ৰাজপথৰ ওলাই জনগণৰ মাজত আমি প্ৰশ্ন কৰাম আৰু জনগণৰ ওচৰত তেখেতক কিন্তু উত্তৰ দিব লাগিব। যদি উত্তৰ নিদিয়ে তেতিয়াও ছাত্ৰমুক্ত সংগ্ৰাম সমিতিয়ে ৰণোজ পেগু ডাঙৰীয়াৰ সন্মুখত হিমন্ত বিশ্ব শৰ্মাৰ সন্মুখত আমি কিন্তু বিপুল বিপুল প্ৰতিবাদ জনাব বিচাৰিছোঁ। আৰু লগতে আজি আমি ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে এক তথ্য দাঙি ধৰিব বিচাৰিছোঁ। অসম সৰ্বশিক্ষা মতে আৰ টি আইৰ মতে যোৱা 5 বছৰত 2017 চনৰ পৰা 22 চনলৈকে 5,830 কোটি টকা শিক্ষা খণ্ডত ব্যয় কৰা হৈছে। আৰু আজি ৰণোজ পেগু ডাঙৰীয়া দান বৰণি বিচাৰে আজি অসমৰ জনগণৰ ওচৰত হাত পাতি আছে। গতিকে এই 5,830 কোটি টকা ক'ত খৰচ কৰা হৈছে এই ইয়াৰ কাৰণে চি বি আই তদন্ত হ'ব লাগিব। যদি অন্য ৰাজ্যসমূহত ই ডি আৰু চি বি আই তদন্ত হ'ব পাৰে তেন্তে অসমৰ শিক্ষা বিভাগৰ প্ৰতি কিয় চি বি আই তদন্ত হ'ব নালাগে, ইয়াকে চি বি আই তদন্ত কৰিব লাগিব। যেতিয়ালৈকে চি বি আই তদন্ত অন্ত নপৰে, যদি সম্পূৰ্ণ কথা যেতিয়া ৰাজহুৱা নহয় তেতিয়া পৰ্যন্ত বৰ্তমানৰ মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীয়ে কিন্তু পদত্যাগ কৰিব লাগিব। ইয়াৰ ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ দাবী আৰু লগতে এই যি সিদ্ধান্ত কেমেৰে গ্ৰহণ কৰিছে এই সিদ্ধান্তক উভতাই ল'ব লাগিব, ইয়াক বাতিল কৰিব লাগিব। অন্যতা ব্যাপক অসমীয়া ভাষা ৰক্ষাৰ কাৰণে ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে ছাত্ৰ ছাত্ৰীসকললৈ ঐক্যবদ্ধভাৱে কিন্তু প্ৰতিবাদ জনাবলৈ বাধ্য হ'ব।